ওম শান্তি কোনো কথাত হাৰি নাযাব কেতিয়াও মানসিকভাৱে আপুনি নিজকে কষ্ট নিদিব নিৰাকাৰ পৰম পিতা পৰমাত্মাৰ মহাবাক্য নিজৰ ওপৰত ৰেহেম কৰা নিজৰ ওপৰত দয়া কৰা নিজৰ ওপৰত কৰুণা কৰা দেই আমি কি কৰোঁ জানেনে আমি মানসিকভাৱে অস্থিৰতা মানে কি আমি নিজেই নিজক শাস্তি দি আছোঁ আমি আনৰ বাবে নিজে নিজক দুখী কৰি থাকোঁ আমি আনৰ বাবে নিজে নিজক শাস্তি দি থাকোঁ যেতিয়া এজন ব্যক্তিয়ে খং উঠে আপুনি জানেনে তেওঁ সমান শাস্তি আৰু কোনেও খাবলগীয়া নহয় তেওঁৰ প্ৰতিটো কৰ্মইদ্ৰীয় প্ৰতিটো নাৰ্ভ ছিষ্টেম ইমান বেছি ভাইব্ৰেণ্ট হৈ যায় যে তেওঁৰ বহু সময়লৈ হয়তো তেওঁৰ খাদ্যই তেওঁৰ ভালকৈ পাচন নহয় ডাইজেষ্ট নহয় আৰু বিভিন্ন ধৰণৰ ছাইড এফেক্ট হোৱাৰ সম্ভাৱনা থাকে গতিকে নিজক কষ্ট নিদিব নিজৰ ওপৰত দয়া কৰক নিজৰ ওপৰত কৰোণা কৰক কোনোবাই কিবা কৈছে কৰিছে কৰক সেয়া তেওঁৰ সংস্কাৰ তাৰ বাবে আপুনি নিজে নিজক কিয় দুখ দিয়ে কিয় কষ্ট দিছে হওক কোনোবাই আপোনাৰ মতে চলা নাই ঠিক আছে সেয়া তেওঁ লৈ অহা দুৰ্ভাগ্যৰ সংস্কাৰ বা তেওঁ লৈ অহা লগত লৈ অহা সংস্কাৰ তাৰ বাবে আপুনি নিজে নিজক কিয় কষ্ট দিছে দেই গতিকে কেতিয়াও নিজে নিজক কষ্ট নিদিব যিমানে নিজক কষ্ট দিব আপুনি সিমানেই অসুখীয়া ৰোগীয়া হৈ পৰিব সেইবাবে আজি কি হৈছে মানুহৰ ৰোগ বাঢ়িছে নুশুনা নুপুজা কিছুমান ৰোগৰ আজি আমি চিকাৰ হ'বলগীয়া হৈছে কেৱল নিজৰ বাবে দেই এই পৃথিৱীত জীয়াই থকাৰ কিছুমান কলা আছে ঘৰখনত জীয়াই থকাৰো কলা আছে কলাটো একেবাৰে সহজ আৰু সৰল যোনেই যি কৈ নাথাকক কিয় আপুনি শুনিবলৈ বন্ধ কৰি দিয়ক কিছুমান কথাত আপুনি ষ্ট্ৰিক্ট হওক যে মই কেতিয়াও আনৰ কথা নুশুনো প্ৰথম কথাটো হৈছে জীৱনত কিছুমান পলিচি নিৰ্মাণ কৰক সেইবাবে পৰ্মাত্মাই কয় একান্ততাত থকা অকলশৰে থকা সংগ ৰং নল'বা যিমানেই সংগ ল'ব সিমানেই ৰং লাগিব যিমানেই সংগ ল'ব সিমানে দুখ বাঢ়িব হতাশা বাঢ়িব কম্পিটিশ্যন বাঢ়িব কম্পেৰিজন বাঢ়িব লাহে লাহে আপুনি হতাশাগ্ৰস্ত হ'বলৈ আৰম্ভ কৰিব সংগ সেইজনৰ লওক যিজনে আপোনাক সকলো সময়তে জ্ঞানৰ চকুৰে জ্ঞানৰ বা জ্ঞানৰ বাটেৰে মাৰ্গদৰ্শন কৰে তেনেকুৱাজনৰ আপুনি সংগ লওক দেই তেনেকুৱাজনৰ আপুনি সংগ লওক সংগ লওঁতে আপুনি খুব বেছি সাৱধান হওক কাৰ ঘৰলৈ গৈছে কাৰ লগত বেছি সময় কথা পাতিছে কাৰ কথাৰ দ্বাৰা আপুনি বেছি প্ৰভাৱ্বিত হৈছে ইত্যাদি কথাই কিন্তু আপোনাৰ জীৱনৰ প্ৰতিটো সময়ক কিন্তু আপোনাৰ জোখা জোখমাখ কৰি আছে দেই গতিকে জীৱনটো আপোনাৰ খুব সুন্দৰভাৱে সজাই লওক যে মই অকলশৰে আহিছোঁ এই পৃথিৱীলৈ মই প্ৰতিটো কৰ্ম একান্ততাত থাকি অকলশৰে কৰিব লাগিব অকলশৰেও মানে দুৰ দুৰ দুৰ্বলতা নহয় বহুতে কয় ইমান অকলশৰে থাকে অকলশৰীয়া মানে বেয়া কথা নহয় অকলশৰীয়া হৈছে এটা নে কোনো ধৰণৰ নিগেটিভ কথা নহয় অকলশৰীয়া মানে কিছুমানে একান্ততাত থাকি ভাল পায় একান্ততা হৈছে কি আমি নিজে নিজৰ লগত থকা আপুনি কেনেকৈ অকলশৰীয়া হ'ল আপোনাৰ লগত আপোনাৰ মন বুদ্ধি অনবৰতে চলি আছে তেনেস্থলত আপুনি কেনেকৈ অকলশৰীয়া হ'ল আপুনি ব্যৱসায় কৰক চাকৰি কৰক ঘৰত থাকক সকলোৰে লগৰ সম্বন্ধ আপুনি নিৰ্মাণ কৰি ৰাখক সকলোৰে লগৰ সম্বন্ধ আপুনি ভালে ৰাখক কিন্তু নিজক কেতিয়াও কিন্তু আনৰ ওপৰত এশ শতাংশ ঢালি নিদিব দেই সেইটোতে আমাৰ আজি বহুত বেছি পৰিৱৰ্তন প্ৰব্লেম হ'বলৈ আৰম্ভ কৰিছে ঘৰে ঘৰে অসুয়া অশান্তি হ'বলৈ আৰম্ভ কৰিছে ৰিচেণ্টলি এজন ভায়ে কৈছে যে মই অফিচত থাকিলে ইমান ভাল লাগে ঘৰলৈ আহি সোমোৱাৰ লগে লগে বোলে মোৰ খং উঠিবলৈ আৰম্ভ কৰে চিন্তা কৰক যিজন ব্যক্তিৰ দিনটোত ঘৰত একেবাৰে নাথাকে তেওঁ ঘৰখনলৈ কিমান আনন্দত ঘূৰি আহিব লাগে কিন্তু তেওঁ আজি কি বুলি কৈছে তেওঁ ঘৰলৈ ঘূৰি আহিবলৈ মন নাযায় ঘৰত সোমোৱাৰ লগে লগে তেওঁৰ বোলে মূৰটো গৰম হৈ যায় কিয় হ'বলৈ আৰম্ভ কৰিছে কোন আমাৰ আপোন আমি কাৰ বাবে জীয়াই আছোঁ কাৰ বাবে চাকৰি কৰি আছোঁ কাৰ বাবে আমি ব্যৱসায় কৰি আছোঁ কাৰ বাবে পৰিয়ালৰ বাবে আৰু যদি পৰিয়াললৈ আহি পেলাই যদি মূৰ গৰম হৈ যায় তেতিয়াহ'লে আমাৰ জীৱনৰ কি অৰ্থ থাকিব পাৰে ইমান কষ্ট কৰি ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈ লেলাই ঘেন্দাই যি কাম বন কৰি আছে যিমান কষ্ট কৰি আছে যদি সন্ধিয়া ঘৰলৈ আহি পেলাই যদি মনেই বিষাক্ত হৈ যায় খঙাল হৈ যায় তেতিয়াহ'লে বাৰু সেই জীৱনৰ কি মাদকতা থাকিব পাৰে সেইবাবে ঘৰখনত থকা প্ৰতিজনে কিন্তু এজনে আনজনৰ প্ৰতি দায়বদ্ধ হোৱাৰ সময় সমাগত দেই বিশেষকৈ বিশেষকৈ সেইবাবে মই সদায়ে ক'ম আগতে কোৱাৰ দৰে প্ৰত্যেকগৰাকী মাতৃৰ হাতত মাতৃ মানে ফিমেল ফিমেল ঘৈণী মাতৃ ছোৱালী যিয়েই নহওক তেওঁলোকৰ হাততে কিন্তু ঘৰখনৰ সম্পূৰ্ণ ভাইব্ৰেচন কিন্তু নিৰ্ভৰ কৰে দেই মানক নামানক আপুনি কিন্তু আপোনাৰ হাততে নিৰ্মাণ আছে গতিকে ঘৰখনত ঘৰখনত যিসকলে জীয়াই আছে একেলগে তেওঁলোকে যেন সুখে শান্তিৰ জীয়াই থাকিব পাৰে তাৰ বাবে আপুনি কিন্তু নিৰ্মাণ কৰিব লাগিব ঘৰখনৰ প্ৰকম্পন ৰাতিপুৱা শুই উঠি সেইবাবে মহাসংকল্প মোৰ এইখন ঘৰ নহয় এইখন মোৰ স্বৰ্গ ইয়াত স্বয়ং পৰম্পিতা পৰমাত্মা ঈশ্বৰ আল্লাহত ভগৱান পৰমাত্মাই নিবাস কৰে এই ঘৰখনৰ কোনে কোনে সুখ শান্তি আনন্দ শক্তি পবিত্ৰতা দিব্যতা শক্তি জ্ঞান আৰু পৰমাত্মাৰ কৃপা দৃষ্টি এই গোটেই ঘৰখনত বশীভূত হৈ আছে এই ঘৰখন সম্পূৰ্ণভাৱে শান্তি শান্তি আৰু শীতল হৈয়া থাকে মোৰ এই ঘৰ স্বৰ্গ মোৰ এই ঘৰত যোনেই প্ৰৱেশ কৰিব তেওঁ এক সাংঘাতিক মহা অনুভৱতাৰ অনুভৱ কৰিব মোৰ ঘৰখনত থকা প্ৰতিটো আত্মা সুখ আনন্দস্বৰূপ প্ৰতিটো আত্মা শান্ত আৰু শীতল প্ৰতিটো আত্মাই দয়াশীল ক্ষমাশীল প্ৰতিটো আত্মাই এজনে আনজনৰ সহযোগী প্ৰতিটো আত্মাই নিৰোগী মানসিক শাৰীৰিক আৰু আৱেগিকভাৱে স্বতন্ত্ৰ সুখী আৰু শান্ত কওকচোন ক'বলৈ আৰম্ভ কৰক ঘৰখনক তীৰ্থস্থানলৈ ৰূপান্তৰিত কৰক নহ'লে অন্যথা কি হ'ব পাৰে বাৰু কি হ'বগৈ এখন ঘৰতে আচলতে কি হৈছে আমাৰ যিখন ঘৰত থাকোঁ আমি সেইখনকতো আমি স্বৰ্গ বনোৱাৰ সময় সমাগত দেই সেইবাবে সতৰ্ক হওক কোনো সংগৰ লগত আপুনি বেছি সময় থাকে লোকৰ আড্ডা লোকৰ চৰ্চা লোকৰ নিন্দা ত্যাগ কৰক যোন যেনেকুৱাই তেওঁ লৈ অহা সং সংস্কাৰ যোন যেনেকুৱাই তেওঁ লৈ অহা ভাগ্য তেওঁক খাবলৈ দিয়ক আপুনি তেওঁৰ ভাগ্য কিয় নিজে বাৰু ইয়াতে আহি পেলাই ইয়াত সোমোৱাই ল'ব লাগে নালাগে প্ৰয়োজন নাই কোনোবা অতি বেয়া হ'ব সেয়া তেওঁ লৈ অহা কাৰ্মিক একাউণ্ট তেওঁৰ প্ৰতি দয়াশীল হওক ক্ষমাশীল হওক তেওঁৰ বেয়া মানে তেওঁৰ প্ৰতি শত্ৰুতা তেওঁৰ প্ৰতি আমি বিৰূপাচন কৰিব নাপায় কাৰণ সেই আত্মা ইতিমধ্যেই সেই বিকৰ্মৰ দ্বাৰা আক্ৰান্ত হৈ আহিছে বুজিবলৈ চেষ্টা কৰক যেতিয়া হস্পিটেলত পৰম শত্ৰু পৰি থাকে আপুনি কিন্তু খবৰ এটা ল'বলৈ আপোনাৰ মন যায় তেতিয়া তেওঁক আপোনাৰ শত্ৰু যেন নালাগে কিন্তু আজি মানুহ মানসিকভাৱে আক্ৰান্ত হৈ আছে বেমাৰী হৈ পৰিছে মানসিক সুখ শান্তি ঘৰত নোহোৱা হৈছে ঘৰত মানুহ তিনিটা বা চাৰিটা তাৰ মাজতে কোলাহল অশান্তি কাজিয়া পেচাল তৰযুক্তি তৰ্ক হিংসা হিংসিয়ে একেবাৰে শেষ ৰূপ লৈছে বিকৰাল ৰূপ লৈছে বিৰাট ৰূপ লৈছে নাপায় একো লগত নাযায় একো লগত নাযায় যাব আপোনাৰ কৰ্ম কৰ্ম মানে কি কি পাপ কৰিলে সেইটো নহয় কি লোকৰ চিন্তা ইয়াত লৈ পেলাই আপুনি ওপৰলৈ উৰিব যেতিয়া শৰীৰ ইয়াত পেলাই সেই সোপাই লৈ আকৌ এই পৃথিৱীবিলাকো আপুনি কিন্তু ঘূৰি আহিবই লাগিব আমাৰ কামেই সেইটো কোনেও ইয়াত বেয়া চিন্তন ভাৱনা ইয়াত এৰি থৈ যাব নোৱাৰে লগত লৈ যাব লাগিব আপোনাৰ ভাৱনা আপোনাৰ ভাগ্য ইয়াত কোনেও খাবলৈ বহি থকা নাই আত্মাই দয়াশীল ক্ষমাশীল প্ৰতিটো আত্মাই এজনে আনজনৰ সহযোগী প্ৰতিটো আত্মাই নিৰোগী মানসিক শাৰীৰিক আৰু আৱেগিকভাৱে স্বতন্ত্ৰ সুখী আৰু শান্ত কওকচোন ক'বলৈ আৰম্ভ কৰক ঘৰখনক তীৰ্থস্থানলৈ ৰূপান্তৰিত কৰক নহ'লে অন্যথা কি হ'ব পাৰে বাৰু কি হ'বগৈ এখন ঘৰতে আচলতে কি হৈছে আমাৰ যিখন ঘৰত থাকোঁ আমি সেইখনকতো আমি স্বৰ্গ বনোৱাৰ সময় সমাগত দেই সেইবাবে সতৰ্ক হওক কোন সংগৰ লগত আপুনি বেছি সময় থাকে লোকৰ আড্ডা লোকৰ চৰ্চা লোকৰ নিন্দা ত্যাগ কৰক যোন যেনেকুৱাই তেওঁ লৈ অহা সং সংস্কাৰ যোন যেনেকুৱাই তেওঁ লৈ অহা ভাগ্য তেওঁক খাবলৈ দিয়ক আপুনি তেওঁৰ ভাগ্য কিয় নিজে বাৰু ইয়াতে আহি পেলাই ইয়াত সোমোৱাই ল'ব লাগে নালাগে প্ৰয়োজন নাই কোনোবা অতি বেয়া হ'ব সেয়া তেওঁ লৈ অহা কাৰ্মিক একাউণ্ট তেওঁৰ প্ৰতি দয়াশীল হওক ক্ষমাশীল হওক তেওঁ বেয়া মানে তেওঁৰ প্ৰতি শত্ৰুতা তেওঁৰ প্ৰতি আমি বিৰূপাচৰণ কৰিব নাপায় কাৰণ সেই আত্মা ইতিমধ্যেই সেই বিকৰ্মৰ দ্বাৰা আক্ৰান্ত হৈ আহিছে বুজিবলৈ চেষ্টা কৰক যেতিয়া হস্পিটেলত পৰম শত্ৰু পৰি থাকে আপুনি কিন্তু খবৰ এটা ল'বলৈ আপোনাৰ মন যায় তেতিয়া তেওঁক আপোনাৰ শত্ৰু যেন নালাগে কিন্তু আজি মানুহ মানসিকভাৱে আক্ৰান্ত হৈ আছে বেমাৰী হৈ পৰিছে মানসিক সুখ শান্তি ঘৰত নোহোৱা হৈছে ঘৰত মানুহ তিনিটা বা চাৰিটা তাৰ মাজতে কোলাহল অশান্তি কাজিয়া পেচাল তৰযুক্তি তৰ্ক হিংসা হিংসিয়ে একেবাৰে শেষ ৰূপ লৈছে বিকৰাল ৰূপ লৈছে বিৰাট ৰূপ লৈছে নাপায় একো লগত নাযায় একো লগত নাযায় যাব আপোনাৰ কৰ্ম কৰ্ম মানে কি কি পাপ কৰিলে সেইটো নহয় কি লোকৰ চিন্তা ইয়াত লৈ পেলাই আপুনি ওপৰলৈ উৰিব যেতিয়া শৰীৰ ইয়াত পেলাই সেই সোপাই লৈ আকৌ এই পৃথিৱীলৈ আপুনি কিন্তু ঘূৰি আহিবই লাগিব আমাৰ কামেই সেইটো কোনেও ইয়াত বেয়া চিন্তন ভাৱনা ইয়াত এৰি থৈ যাব নোৱাৰে লগত লৈ যাব লাগিব আপোনাৰ ভাৱনা আপোনাৰ ভাগ্য ইয়াত কোনেও খাবলৈ বহি থকা নাই গতিকে সতৰ্ক হোৱাৰ সময় সমাগত দেই গতিকে ঘৰখনক তীৰ্থস্থানলৈ ৰূপান্তৰিত কৰক যিখন ঘৰত অনবৰতে ঈশ্বৰৰ বাণী হ'ব যিখন ঘৰত অনবৰতে পৰমাত্মাৰ বাণী চলিব যিখন ঘৰত অনবৰতে সুখ আনন্দ দিব্য পৰম পবিত্ৰতাৰে ভৰপূৰ হৈ থাকিব সেই যিখন ঘৰত ক্ষমা থাকিব দয়া থাকিব কৰুণা থাকিব শান্তি থাকিব সুখ থাকিব সেইখন ঘৰত স্বয়ং পৰম পিতা ঈশ্বৰ ভগৱান আহি স্থাপনা হ'বই হ'ব তাৰ ঠাইত যদি লোকৰ চৰ্চা নিন্দা লোকৰ বাখ্যা লোকৰ কিবা কিবি বেয়া সংস্কাৰ দুৰ্বলতা কিবা কিবি যদি আমি অনবৰতে অনৰ্গল কৰি থাকোঁ সেইখন ঘৰেই নৰক হৈ পৰিব দেই কিন্তু ঘূৰি ঘৰলৈকে আহিব লাগিব দিনটোৰ অন্তত ঘৰলৈ সন্ধিয়া ঘূৰি আহিব লাগিব জিৰাবলৈ ৰাতিপুৱা ঘৰখনৰ পৰা ওলাই যাব লাগিব গতিকে ঘৰখনত থকা প্ৰতিজনে কিন্তু দায়বদ্ধ হওক আপোনাৰ ঘৰৰ পৰা যোন যোন চাকৰিলৈ ওলাই যায় ব্যৱসায়লৈ ওলাই যায় আপোনাৰ যেন শুদ্ধ আশীৰ্বাদ শুভকামনা শুভভাৱনাৰ দ্বাৰাহে যেন তেওঁ ওলাই যায় তাৰ প্ৰতি আপুনি সতৰ্ক হওক পাৰমাত্মাৰ মহাবাক্য বিতিক বিন্দি লগাওঁ মানে কি যে যিটো হৈ গ'ল হৈ গ'ল হৈ গ'ল তাক যেন তুমি এক ছেকেণ্ডৰ কাৰণে ইয়াত ৰাখি নুঠোৱা হৈ গ'ল মানে হৈ গ'ল শিলাবৃষ্টি আহে শিলাবৃষ্টি হ'ল আৰু হ'ল আৰু কালি শিলবোৰখন পৰিছিল সেইবুলি কালি শিলবোৰখন পৰিছিল আজি মোৰ ইমান ক্ষতি হ'ল অমুক হ'ল আমি প্ৰকৃতিক গালি দিলা হ'বনে বাৰু নহ'ব নহয় ৰিপেয়াৰিং কৰিব লাগিব বছৰত এবাৰ বৰদৈ চিলাই আহে বৰদৈ চিলা আহিলে দুখীয়া মানুহৰ প্ৰজা উৰুৱাই লৈ গুচি যায় টিং চিং উৰুৱাই নি এখন ঘৰৰ টিং আন এখন ঘৰ আন ঘৰ আন এখন ঘৰৰ চোতালত পৰে এখন ঘৰৰ চালি আন এখন ঘৰৰ ঘৰত গৈ পেলাই পৰে কিন্তু তেওঁলোকে হাঁহি মুখেৰে আনন্দ মনেৰে আকৌ আনি পেলাই নিজে বনাই লয় ঘৰটো জীৱনটো তেনেকুৱা এনেকুৱা বহুত বৰদৈ চিলা আহিব পাৰে কিন্তু আহিল হ'ল অলপ আগতে ঘৰখনত অশান্তি হৈছিল হৈছিল আৰু তাকে অনৰ্গ'ল চৰ্চা নিন্দা চৰ্চা নুণ্ড ফোনতো আজিকালিতো ফোনতো আৰু এই অসমত পাতি পাতি থকা কথাই বেছি সময় নালাগে যদি লণ্ডন ব্ৰিটেইনত যদি নিজৰ কোনোবা লগৰ কাজিন চাজিন আছে সম্বন্ধত আছে সেয়া গৈ পাই যায় বেছি সময় নালাগে প্ৰয়োজন নাই তাৰোপৰি ছ'চিয়েল মিডিয়াত নিদিব নিজৰ ঘৰত কি হৈ আছে আপোনাৰ লগত কি হৈ আছে আপুনি দিনটোত কেইবাৰ ভাত খালে আপুনি দিনটোত কেইবাৰ গা ধুলে ক'লৈ গ'ল কি কৰিছে দৰকাৰ নাই প্ৰয়োজন নাই এইবিলাকে অনৰ্গ'ল আপোনাৰ জীৱন অশান্তি কৰিবলৈ আৰম্ভ কৰিব বুজক দিয়ক কনষ্ট্ৰাক্টিভ দিয়ক ইনফৰ্মেটিভ দিয়ক নলেজফুল কিবা দিয়ক মানুহৰ জীৱনত উন্নতি হোৱা কিবা আপুনি দিয়ক সেইটো ইমান ডাঙৰ কথা নহয় কিন্তু চেষ্টা কৰক চেষ্টা কৰক যেন সমাজত এটা পজিটিভ বাৰ্তা আপুনি দিবলৈ আৰম্ভ কৰক আপুনি যিমান পজিটিভ বাৰ্তা দিবলৈ আৰম্ভ কৰে যিমান আপুনি যিমান আপুনি পজিটিভিটিৰে আৰম্ভ কৰিব দিনটো সিমানে আপোনাৰ ঘৰখনো পজিটিভিটিৰ নিৰ্মাণ হ'ব সেইবাবে সংগৰ প্ৰতি লক্ষ্য ৰাখক এনেকুৱা সংগ ত্যাগ কৰক যিয়ে আনৰ অনৰ্গল চৰ্চা নিন্দাত ব্যস্ত থাকে আজি ত্যাগ কৰক দেই যিটোৰ প্ৰয়োজন নাই সেইটো আজি ত্যাগ কৰক একান্ততাত থাকক নিজক সময় দিয়ক সকলো পৰিস্থিতিত নহ'লে আপুনি হাৰ মানি যাব লাগিব প্ৰতিটো পৰিস্থিতিক আপুনি হাৰিব লাগিব আপোনাৰ জিত নহ'ব পৰৰ ওপৰত নিৰ্ভৰশীল নহ'ব পৰৰ ওপৰত নিৰ্ভৰশীল মানে টকা পইচাৰ কথা কোৱা নাই পৰৰ ওপৰত নিৰ্ভৰশীল মানে আজি আমাৰ কি হৈছে যদি ঘৰখনত কিবা এটা সমস্যা হৈছে আমি ফোনত আন এজনীক সুধি পেলাই নিজে আমি সিদ্ধান্ত লোৱাৰ আজি ক্ষমতা আমাৰ নোহোৱা হৈ গৈছে আনক সুধিবলগীয়া অৱস্থা হৈছে দেই গতিকে আপোনাৰ বাবে মুখ্য হ'ব লাগে আপুনি তাৰপিছত আপোনাৰ পৰিয়াল তাৰপিছতে অমুক তমুক এক্স ৱাই জেদ বেলেগ কথা ঘৰখনক তীৰ্থস্থান বনাওক আৰু ঘৰখনৰ প্ৰতি প্ৰত্যেকজনৰ ঘৰখনত থকা প্ৰত্যেকজনৰ প্ৰতি আপোনাৰ শুভকামনা শুভাৱনা আশীৰ্বাদ আৰু সদভাৱনাৰ বহুত বেছি প্ৰয়োজন গতিকে আহকচোন জীৱনত সকলো কথাতে হাৰি যোৱাতকৈ জীৱনটোক নতুনকৈ আমি উদযাপন কৰিবলৈ শিকোঁ ৰাতিপুৱা শুই উঠিয়েই শুই উঠিয়েই বিচনা ত্যাগ কৰাৰ আগতেই সংকল্প মই মাষ্টাৰ শান্তস্বৰূপ আত্মা মই জ্ঞানী আত্মা মই শক্তিশালী আত্মা মই সুখী আত্মা মই ভাগ্যশালী আত্মা মই অতি বিশ্বাসী আত্মা মই বহুত ভাগ্যশালী আত্মা মোৰ প্ৰতিটো সম্বন্ধ পাৰফেক্ট মোক প্ৰতিটো সম্বন্ধই বহুত সহযোগ কৰে মোৰ পৰিলত থকা প্ৰত্যেকজনে বহুত বেছি ভাল সকলোৱে মোক সহযোগ কৰে সকলোৱে ভাল যোন যেনেকুৱাই মই তেওঁক তেনেকেই গ্ৰহণ কৰোঁ মই তেওঁক তেনেকেই সহন কৰোঁ মই তেওঁক তেনেকেই সহযোগ কৰোঁ মোৰ কোনো শত্ৰু নাই সকলোৱে মোৰ পৰম মিত্ৰ মোক সকলোৱে বহুত বেছি ভাল পায় বাছ কৈ চাওকচোন আপুনি একৈছ দিন কৰক এই প্ৰেক্টিচ কৰিবলৈ আৰম্ভ কৰক ঘৰখনত থাকি আপোনাৰ ভাল লগা হ'ব ঘৰখনত থাকি ভাল লগাটো বেছি ইম্পৰ্টেণ্ট ঘৰখনত থাকি ভাল লগা কৰক সেয়া দায়িত্ব কিন্তু সকলোৰ ওপৰত নিৰ্ভৰ কৰে দেই বিশেষভাৱে ভাত ৰান্ধোঁতেও এইখিনি সংকল্প কৈ কৈ ৰান্ধক যিবিলাকৰ এইবিলাক ৰিলেশ্যনশ্বিপৰ সমস্যা সম্বন্ধৰ সমস্যা সকলো নোহোৱা হ'বলৈ আৰম্ভ কৰিব ঠিক আছে আপনাদের জীবন অতি সুন্দর সুমধুর হক তাদের কামনার অং শান্তি